সকল পুনৰ স্বাগতম জনাইছো মোৰ এটা নতুন ভিডিঅ'ৰ লগত, মানে শ্বৰ্ট ভিডিঅ' হ'ব দেই এইটো। আপোনালোকক অলপ দেখাই দিওঁ আমাৰ পিছত কি আছে, চাই লওক অলপ। চাওক, এটা ৰামধেনু আছে ইমান ডাঙৰ। মই প্ৰথমবাৰৰ বাবে ইমান ডাঙৰ ৰামধেনু দেখিছোঁ। এতিয়া নোহোৱা হ'ব ধৰিছে, চিনি পাইছেনে নাই আপোনালোকে কমেণ্টত জনাব। এইটো চাওক আমাৰ ওপৰত, আমাৰ ওপৰত নহয়, আমাৰ ওপৰতে ক'ব পাৰি আৰু, মানে আকাশখন চাওঁ নাকি মজা লাগিছে, ভেৰি বিউটিফুল।